নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ আৰু আৰম্ভণিতে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ পুনৰ উৎকোচ লৈ হাত দাঙিছে চৰকাৰী বিষয়াই পুনৰ কৈছোঁ উৎকোচ লৈ আকৌ হাত দাঙিছে চৰকাৰী বিষয়াই আটক কৰা হৈছে সৃজনগাম উন্নয়ন খণ্ডসহ উন্নয়ন বিষয়া নেকি আহমেদক দুৰ্নীতি নিবাৰক শাখাই হাতে লুটে আটক কৰিছে বিষয়াজনক বিল পাছ কৰাৰ নামত বিষয়াজনে বিচাৰিছিল ধন আৰু খণ্ড উন্নয়ন বিষয়াক আদায় দিব লাগে বুলি ধন লৈছিল উৎকোচ হিচাপে সংগ্ৰহ কৰিছিল ষোল্ল হাজাৰ টকা উৎকোচ লোৱাৰ সময়তে হাতেলোতে ধৰা পৰিল ঘটনাক লৈ দুৰ্নীতি নিবাৰক শাখাই এতিয়া অভিযান অব্যাহত ৰাখিছে আন কিছু ঠাইতো অভিযান চলাৰ সম্ভাৱনা আছে অধিক তথ্যৰ বাবে জেৰা কৰিব নেকিব আহমেদক বিল পাছ কৰাৰ নামত টকা লোৱাৰ অভিযোগ পুনৰ উৎকোচ লয় হাত দাঙিবলগীয়া হ'ল চৰকাৰী বিষয়াই আটক কৰা হৈছে এইবাৰ সৃজনগাম উন্নয়ন খণ্ডৰ সহ উন্নয়ন বিষয়া নেকিব আহমেদক দুৰ্নীতি নিবাৰক শাখাই হাতেলোতে ধৰা পেলাইছে বিষয়াজনক নেকিব আহমেদক বিল পাছ কৰি দিয়াৰ নামত বিষয়াজনে টকা বিচাৰিছিল খণ্ড উন্নয়ন বিষয়াক আদায় দিব লাগে বুলি ধন লৈছিল উৎকোচ হিচাপে লৈছিল ষোল্ল হাজাৰ টকা হাতেলোতে ধৰা পৰিছে আৰু এতিয়া সোধা পোছাৰ সন্মুখীন হৈছে নেকিব আহমেদ চামগুৰিৰ উপ নিৰ্বাচনত বিজেপিৰ ডিপ্লু ৰঞ্জন শৰ্মাৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈছে সপ্তাহত ডিপ্লু ৰঞ্জন শৰ্মাক দিল্লীলৈ তলব কৰিব অমিত শ্বাহে আৰু সোমবাৰে ডিপ্লুক তলব কৰি মাতি নিছিল অমিত শ্বাহে অমিত শ্বাহক সাক্ষাৎ কৰি বৃহস্পতিবাৰে উভতি আহিছিল দিবলু ৰঞ্জন শৰ্মা আজি পুনৰ দিল্লীলৈ তলব কৰা হৈছে দিবলু ৰঞ্জন শৰ্মাক আৰু দিবলু ৰঞ্জন শৰ্মাই প্ৰাৰ্থিত্বৰ লগতে চি এমৰ ৰাজনৈতিক সচিবৰ দায়িত্বও পোৱাৰ সম্ভাৱনা আছে অমিত শ্বাহৰ তলবত দিল্লীলৈ ৰাজ্যিক সভাপতি ভৱেশ কলিতা গৈছে আৰু ভৱেশ কলিতাৰ সৈতে দিল্লীলৈ দুই সাধাৰণ সম্পাদকো ইতিমধ্যে দিল্লীমুখী হৈছে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ পৰা সবিশেষ জানিম আমিজন শৰ্মাৰ প্ৰাৰ্থীত ৰাজ্যিক সভাপতি ভৱেশ কলিতাই এটা কথা স্পষ্ট কৰিছিল যে দীপ্লু ৰঞ্জন শৰ্মা চামগুৰি উপ নিৰ্বাচনৰ প্ৰাৰ্থী আহ হব আৰু এই বিষয়টোৰ পাছত চৰ্চাত আহিছিল আৰু তাৰ পাছত দেখা গল যে সপ্তাহত দুবাৰকৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ত্ৰিপ্তুৰঞ্জন শৰ্মাক আজি ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক পদত কাৰ্যনিৰ্বাহ কৰি আছে তেওঁক মাতি লৈ গৈছে যোৱা সোমবাৰে তেওঁক মাতি লৈ গৈছিল আলোচনা কৰিছিল তাৰ পাছত তেওঁ বৃহস্পতিবাৰে উভতি আহিছিল কিন্তু আজি পুনৰ আহ গৃহমন্ত্ৰী অমিত শ্বাহে তেওঁক তলব কৰিছে মাটি পঠাইছে আৰু তেওঁ পুনৰ নতুন দিল্লীকৈ ৰাওনা হৈছে লগত ভৱেশ কলিতা আৰু আন দুজন সাধাৰণ সম্পাদকো নতুন দিল্লীকৈ ৰাওনা হোৱাৰ তথ্য আহিছে এতিয়া কথা হলটো চামগুৰি উপ নিৰ্বাচনৰ আহ যি আন পাঁচটা সমষ্টিৰ লগতেও এৰ প্ৰক্ৰিয়া শাসকীয় দলটোৱে কৰিছে তাত আৰু আন দুজন সাধাৰণ সম্পাদকৰ লগত এইগৰাকী বিত্তুৰঞ্জন শৰ্মাক মাতি নিয়াটো অতি তাৎপৰ্যপূৰ্ণ সপ্তাহত দুবাৰকৈ তেওঁ মাতি নিছে মুঠতে এক প্ৰকাৰ তেওঁ নিশ্চিত হৈছে যে চামগুৰি উপ নিৰ্বাচনত তেওঁ প্ৰাৰ্থ পাব বিজেপিৰ তৰফৰ পৰা লগতে আন এটা কথা হল যে সেই সচিবৰ পদটোৰ দলীয় টিকট চামগুৰিৰ পৰা পোৱাৰ লগতে তেওঁ মুখ্যমন্ত্ৰী খালী হৈ থকা ৰাজনৈতিক সচিবৰ পদটো তেওঁৰ হাতত অৰ্পন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে হয় নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো বিজু কুমাৰ ডেকা আমাক আপডেট আপুনি সকলোখিনি জনালে গুৰুত্বপূৰ্ণ খবৰ দুখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিছে নিৰ্বাচন আয়োগে হাৰিয়ানাত এক অক্টোবৰত নিৰ্বাচনৰ ভোটগ্ৰহণ আছে পুনৰ কৈছো হাৰিয়ানাত এক অক্টোবৰত নিৰ্বাচন অনুষ্ঠিত হ'ব নব্বৈখন আসন বিশিষ্ট হাৰিয়ানা বিধানসভা আৰু জম্মু কাশ্মীৰত তিনিটা পৰ্যায়ত ভোটগ্ৰহণ হ'ব নিৰ্বাচন তিনিটা পৰ্যায়ৰ জম্মু কাশ্মীৰত ওঠৰ ছেপ্তেম্বৰ পঁচিছ ছেপ্তেম্বৰ আৰু এক অক্টোবৰ ওঠৰ পঁচিছ আৰু এক অক্টোবৰত ওঠৰ পঁচিছ ছেপ্তেম্বৰ আৰু এক অক্টোবৰত নিৰ্বাচনৰ ভোটগ্ৰহণ আছে আৰু জম্মু কাশ্মীৰত প্ৰথম পৰ্যায়ত চৌব্বিছটা সমষ্টিত ভোটগ্ৰহণ হ'ব দ্বিতীয় পৰ্যায়ত ছাব্বিছটা সমষ্টিৰ বাবে নিৰ্বাচন হ'ব তৃতীয় পৰ্যায়ত চল্লিছটা সমষ্টিত হ'ব ভোটযুদ্ধ সংবিধানৰ তিনিশ সত্তৰ অনুচ্ছেদ বাতিলৰ পিছত জম্মু কাশ্মীৰৰ এয়া হৈছে প্ৰথমটো নিৰ্বাচন চাৰি অক্টোবৰত দুই ৰাজ্যৰ নিৰ্বাচনৰ ভোটগণনা হ'ব নিৰ্বাচন আয়োগে ঘোষণা কৰিছে ইতিমধ্যে দিন ट्वेंटीएथ ऑफ अगस्त जस्ट द नेक्स्ट डे ऑफ द अमरनाथ यात्रा वींग कंप्लीट दींथ वुड बी द डेट ऑफ नोटिफिकेशन फॉर द फर्स्ट फेज नॉमिनेशंस टिल ट्वेंटी सेवेंथ स्क्रूटनी ऑन द नेक्स्ट डे ट्वेंटी एट एंड डेट ऑफ पोल विल ऑफ सेप्टेंबर एंड इट्स अ वेडनेस डे वी आर ऑल्सो कीपिंग दैट इन माइंड नॉट कीपिंग फ्राइडेज एंड मंडेज टू गिव ए लॉन्गर holiday spell second phase would be on 29th of august and the statutory period of nominations and all poll being on 25th of september and phase 3 nomination on 5th of september and every voting finishing on 1st of october so counting would be on 4th of october and everything would be over, bind up on 6th of October. Uh, we can show you the map also. It's the, it's the, how the scheduling is being done. The yellow portion is first. The yellow portion would have the districts of uh, uh, Kistwar, Ramban, Doda on the, on this side, Jammu side and Anandnag, Fulmama, shofia.

एंड उधमपुर सांबा एंड दिकोप कठुआ रीजन दिस इज वॉट वुड बी द शेड्यूल देर इफ वी कम टू द शेड्यूल ऑफ हरियाणा हरियाणा वुड बी इन द लास्ट फेज एग्जैक्टली कंसाइडिंग विद दर्ड फेज ऑफ जे एंड के नॉमिनेशन बींग ऑन फिफ्थ ऑफ सेप्टेंबर लास्ट डेट ऑफ मेकिंग नॉमिनेशन ऑन ट्वेल्थ ऑफ सेप्टेंबर डेट ऑफ फोल फर्स्ट अक्टूबर एंड डेट ऑफ काउंटिंग कंसाइडिंग विद जे एंड के ऑन फोर्थ ऑफ अक्टूबर एवरीथिंग टू बी ओवर ऑन सिक्स ऑफ अक्टूबर सो फ्रेंड्स एंड थ्रू यू वी अपील टू ऑल वोटर्स ऑफ हरियाणा एंड जे एंड के टू पार्टिसिपेट इन लार्जेस्ट पॉसिबल नंबर इन द फेस्टिवल ऑफ डेमोक्रेसी यहाँ लोगों की अपनी हुकूमत थी नहीं और उसका खमियाजा भी हमने भुगता है आज चलिए देर आए दुरुस्त आए इलेक्शन कमीशन के तरफ से तीन फेजेज में इंतबात के तारीख का ऐलान हो चुका है और बड़ी जल्दी से जो है ये शेड्यूल जो है समाप्त होगा शायद 87, 88 के बाद ये पहली मर्तबा है कि इतने कम अर्से के अंदर और इतने कम फेज़ेज़ में इलेक्शन जो हैं जम्मू कश्मीर में कराए जा रहे हैं जाहिर सी बात है कि पॉलिटिकल पार्टीज़ के लिए ये एक नया तजुर्बा होगा लेकिन मैं नेशनल कॉन्फ्रेंस की तरफ से इतना ही कह सकता हूँ कि हम पहले से ही इस दिन की तैयारी में लगे हुए थे और बिल्कुल आ, फौरी तौर तो हम अपना इलेक्शन का सिलसिला जो है वो शुरू कर लेंगे इसके साथ साथ इलेक्शन कमीशन ऑफ इंडिया के तरफ से अभी जो मैं उनका प्रेस कॉन्फ्रेंस सुन रहा था उन्होंने फ्री और फेयर पोल्स पे बहुत ज़ोर दिया उन्होंने सिक्योरिटी को लेके किसी तरह की पॉलिटिक्स नहीं होनी चाहिए उसका जिक्र किया आ, तो मैं फ़ौरी तौर तो इलेक्शन कमीशन से गुज़ारिश करना चाहता हूं हम उन्हें एक चिट्ठी भी भेज रहे हैं आज कि लगातार पिछले 24 घंटे में जो बेशुमार यहां ट्रांसफ़रें हुई इलेक्शन कमीशन को उनका फौरी तौर जायज़ा लेना चाहिए আর এই মুহূর্তের আনে গুৰুত্বপূৰ্ণ খবৰ দিশপুর লাষ্ট থিয়েটো উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰী ডিটনেটার আৰু বারো ভল্টৰ ব্যাটারি উদ্ধাৰ কৰা হৈছে নিষ্ক্রিয় কৰিছে লাষ্ট থেট উদ্ধাৰ হোৱা সন্দেহজনক আইডি টি গ্লা প্লাস আৰু কেসি বোমা বিশেষজ্ঞই তার কাটি নিষ্ক্রিয় কৰিছে সন্দেহজনক আইডি এই মুহূর্ত কিছু দৃশ্যাংশ আমি আপোনালোকক দেখাম

যোৱাকালি যি দুটা বস্তু পাইছোঁ আই ইডি সদৃশ একে ধৰণৰ বস্তুটো ইয়াতো পোৱা গৈছে তাতে ইটনেটৰ আছে চাৰ্কিট আছে আৰু এক্সপ্লচিভ জাতীয় ছাবচেঞ্চ আছে কিন্তু এক্সপ্লচিভ হয়নে নহয় আৰু যদিহে এক্সপ্লচিভ হয় কোনটো কেটেগৰী এক্সপ্লচিভ সেইখিনি আমি কেমিকেল একজামিনেশ্যনৰ পিছতহে ক'ব পাৰিম মইতো টেকনিকেল পাৰ্চন নহয় কালি যি দুটা পোৱা গৈছে একেই ধৰণৰ বস্তু আজি পোৱা গৈছে আৰু ট্ৰিগাৰিং মেকানিজিম নাছিলে তাত কোনো ট্ৰিগাৰিং মেকানিজম নাছিলে বুলি ইতিমধ্যে আৰক্ষী আয়ুক্তগৰাকীয়ে কৈছে এক্টিভ নহয় বুলি কৈছে আৰক্ষী আয়ুক্তগৰাকীয়ে কিন্তু যি ধৰণে আচলতে সেয়া বোমা নিষ্ক্ৰিয় কৰা গৈছে সেয়া চাওক হাতত কে চি আছে প্লায়াৰ্ছ আছে আৰু সেয়া প্লাছমা প্লায়াৰ্ছ সেয়া ব্যৱহাৰ কৰিছে আৰু তাত সেয়া সেই বোম বা যিয়েই নহওক সেয়া বিস্ফোৰক সামগ্ৰী কওক বা যি যি সন্দেহজনক আই ডি সদৃশ সেয়া এটা সামগ্ৰী এটা বোমা আই ডি সদৃশ এটা সামগ্ৰী সেই আই ডি সদৃশ সামগ্ৰীটো ইতিমধ্যে সেয়া নিষ্ক্ৰিয় কৰাত তাত ব্ৰতী হৈছে গণেশগুৰিৰ নয়নপুৰত বোমা আতংক এটা টিনৰ বাকচক কেন্দ্ৰ কৰি এটা আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে পৰিত্যক্ত বাকচটোত বোমা থকাৰ সন্দেহ কৰা হৈছে আৰু ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু বোমা বিশেষজ্ঞৰ দল এই মুহূৰ্তত দেখুৱাইছোঁ গণেশগুৰিৰ নয়নপুৰৰ সেই বিশেষ গলিটো য'ত এটা টিনৰ বাকচ দেখা গ'ল আৰু মুহূৰ্ততে হোৱা দুৱা লাগিল গণেশগুৰিৰ নয়নপুৰত এই বোমা তংক টিনৰ বাকচ এটাক লৈ আতংকময় পৰিৱেশ পৰিত্যক্ত বাকচটোত বোমা থকাৰ সন্দেহ কৰা হৈছে আৰক্ষীক খবৰ দিয়া হ'ল স্থানীয় লোকৰ ভিৰ আৰু তাৰপিছতে আৰক্ষীৰ দল তাত উপস্থিত হৈছে আনকি আৰক্ষীৰ বোমা বিশেষজ্ঞৰ দলো উপস্থিত হৈছে তেওঁলোকে ইতিমধ্যে তন্নতন্নকৈ পৰীক্ষা কৰা আৰম্ভ কৰিছে আৰু হাতগাঁৱত উদ্ধাৰ কৰা হৈছে সন্দেহজনক আই ডি হাতগাঁৱত সন্দেহজনক আই ডি উদ্ধাৰ হৈছে প্ৰায় ডেৰ কেজি ওজনৰ সন্দেহজনক এটা আই ডি উদ্ধাৰ কৰা হৈছে এই মুহূৰ্তত দৃশ্যাংশ আমি দেখুৱাইছো স্নিফৰ ডগৰ সহায়ত সেনাৰ এক সফল অভিযান সেনাৰ স্নিফৰ ডগে উলিয়াই দিলে সন্দেহজনক আই ডিটো পূৰ্বে মেটেল ডিটেক্টৰ ৰবটেৰে চলিছিল অভিযান অত্যাধুনিক প্ৰযুক্তিৰে নোৱাৰা কাম কৰি দেখুৱালে ৰিবক নামৰ সেনাৰ সেই ডগ স্কোৱাডৰ বিশেষ কুকুৰটোৱে ডেটনেটৰ চাৰ্কিট আৰু বিস্ফোৰক জাতীয় সামগ্ৰী উদ্ধাৰ কৰা হৈছে সন্দেহজনক আই ডি টোত নাই ট্ৰিগৰিং মেকানিজম দুটা দিন ধৰি সেনাই চলোৱা অভিযানৰ অন্তত অৱশেষত সেই আই ডি সদৃশ যি ধৰণৰ সন্দেহজনক সেই বোমাটো বা সেই সামগ্ৰীখিনি উদ্ধাৰ কৰা হৈছে বোমা বিশেষজ্ঞৰ পৰীক্ষাৰ অন্তত মন্তব্য কৰিছে আৰক্ষী আয়ুক্তই সক্ৰিয় অৱস্থাত নাছিল আই ডি সদৃ সেই বোমাটো আৰু এয়া আমি কেইবাটাও দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ চাওক এয়া উদ্ধাৰ কি কৰা হৈছিলে বোমা সদৃশ সেইবিধ সামগ্ৰী উদ্ধাৰ কৰা হৈছিলে আৰু ইয়াত যি লাষ্টগেটত উদ্ধাৰ কৰা হৈছিলে তাত কিছু বেটেৰী সদৃশ কিছু সামগ্ৰী আছিলে তাৰ আছিলে তাৰ কেচিৰে কাটিছে ইতিমধ্যে সেই দৃশ্যাংশ দেখুৱাইছোঁ আৰু এয়া সাতগাঁৱত সাতগাঁৱত উদ্ধাৰ কৰা হৈছে সন্দেহজনক আই ডি এই এই যি সন্দেহজনক সামগ্ৰী বিচাৰি আৰক্ষীৰ অভিযান চলিছিলে বা তাত ক'ৰবাত বোমা সদৃশ কিবা সামগ্ৰী সংস্থাপন কৰি থোৱা আছে নেকি সেয়া যি বিচাৰিছিলে মেটেল ডিটেক্টৰ ব্যৱহাৰ কৰিছিলে কিন্তু সেনাবাহিনীৰ ডগ

আই ইডি ফাটিক বস্তু থোৱা হৈছে গতিকে যোৱা ৰাতিও আমি চালোঁ আজি ৰাতিপুৱা আমি পালোঁ যোৱাকালি যিটা বস্তু পাইছোঁ আই ইডি ফট্ৰিক একেই ধৰণৰ বস্তুটো ইয়াতো পোৱা গৈছে তাতে ডিটনেটৰ আছে চাৰ্কিট আছে আৰু এক্সপ্ল'চিভ জাতীয় ছাবচেঞ্চ আছে কিন্তু এক্সপ্ল'চিভ হয়নে নহয় আৰু যদিহে এক্সপ্ল'চিভ হয়

আৰু ইফালে মালিগাঁৱত বোমা বিচাৰি আৰক্ষীৰ অভিযান বোমা তংকৰ পিছতে মালিগাঁৱত বিদ্যালয় বন্ধ দি দিয়া হ'ল নিৰাপত্তাৰ খাতিৰত বন্ধ ৰখা হৈছে নেতাজী বিদ্যাপীঠ হাইস্কি হাইস্কুলখন আৰু মালিগাঁৱৰ বিদ্যালয় বন্ধ ৰাখি আৰক্ষীয়ে তাত অভিযান চলাই আছে এয়া মালিগাঁৱৰ দৃশ্য মালিগাঁৱৰ গোশালালৈ যোৱা পথছ মাতে আৰক্ষীৰ অভিযান চলিছে পথৰ দুয়ো কাষে বেৰিকেড লগাই দিছে অভিযান চলাইছে আৰক্ষীয়ে পথৰ দুয়ো কাষে বেৰিকেড লগাই দি এয়া নেতাজী বিদ্যাপীঠত আৰক্ষীৰ অভিযান চলিছে প্ৰাক্তন আলফা নেতা অনুপ চেতিয়াৰ ঘৰত বোমা সংস্থাপনৰ সন্দেহ কৰা হৈছে অনুপ চেতিয়াৰ তিনিচুকীয়াৰ পানীতোলাৰ ঘৰৰ চৌহদতে বোমা সংস্থাপন কৰাৰ সন্দেহ কৰা হৈছে অনুপ চেতিয়াৰ ঘৰৰ চৌহদৰ দুটাকৈ স্থানত বোমা হয়তো সংস্থাপন কৰা হৈছে সন্দেহ তেনেকুৱা বোমা সংস্থাপনৰ সন্দেহত চেতিয়াৰ বাসগৃহত আৰক্ষীৰ অভিযান চলিছে তন্নতন্নকৈ অভিযান চলা যে আশে পাশে থকা অঞ্চল কিছুটো ভালদৰে আৰক্ষীয়ে অভিযান কৰিছে তন্নতন্নকৈ আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক শীঘ্ৰে আলোচনাৰ মজিয়ালৈ আনিবলৈ চৰকাৰক আহ্বান কৰিছে অনুপ চেতিয়াই নিহ লোকৰ হত্যা লীলা পুনৰাবৃত্তি নকৰিবলৈ লগতে পৰেশ বৰুৱাক অনুৰোধ কৰিছে এতিয়া আলফা স্বাধীনৰ শক্তি আছেই বুলি মন্তব্য প্ৰাক্তন আলফা নেতা অনুপ চেতিয়াৰ কাৰণ এটা কথা হ'ল কি মানুহৰ জীৱন লোৱাটো সহজ কিন্তু জীৱন দান কৰাটো বহুত কঠিন কাম গতিকে মই আলফা স্বাধীনৰ নেতৃত্বলৈ আহ্বান জনাইছোঁ যে আপোনালোকে অন্ততঃ বিবেচনা কৰিব অসমীয়া মানুহখিনিৰ যাতে ক্ষতি নহয় পৰেশ বৰুৱাইতো কেতিয়াও আলোচনালৈ নাহোঁ বুলি কোৱা নাই তেওঁ আলোচনালৈ আহোঁ বুলিয়ে কৈছে গতিকে কথাটো হ'ল কি চৰকাৰে অন্ততঃ শুনিব লাগে তেওঁ যিখিনি বক্তব্য তেওঁ কি বিচাৰে তেওঁৰ অন্ততঃ দাবীখিনি শুনাত যে কোনো আপত্তি থাকিব লাগে থাকিব পাৰে বুলি মই নাভাবোঁ ইমানখিনি নিৰাপত্তা শক্তিশালী কৰাৰ পিছতো বোমা সংস্থাপন কৰা বুলি আলফা স্বাধীনে দাবী কৰাৰ পিছতে ওলাই পৰিছে যেন স্মাৰ্ট আৰক্ষীৰ প্ৰকৃত স্বৰূপ বোমা থকা বুলি আলফা স্বাধীনে দাবী কৰা স্থানত হাতত লাঠিলৈ অভিযানত নামিছে আৰক্ষীয়ে এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছো চাওকীয়া হাতত লাঠি আৰু সেই লাঠি লৈয়ে অভিযান আৰক্ষীৰ চলি আছে গুৱাহাটী মহানগৰীত দেখা গ'ল এই স্মাৰ্ট আৰক্ষীৰ প্ৰকৃত স্বৰূপ গান্ধী মণ্ডপত বোমা প্ৰতিৰোধী বিশেষ সুৰক্ষা ব্যৱস্থা নোহোৱাকৈ কেৱল মাত্ৰ লাঠি লৈ হাতত বোমা বিচাৰি অভিযানত নামিল মহানগৰ আৰক্ষী প্ৰথমে পেলনীয়া সামগ্ৰী বুলি হাতেৰে খুলিছিল সন্দেহজনক বিস্ফোৰক সামগ্ৰীৰ সেই বিশেষ টোপোলাটো পিছত বোমা বুলি চিঞৰি ঘটনাস্থলীৰ পৰা ফৰিং চিটিকা দিলে অভিযানকাৰী আৰক্ষীৰ দলটোৱে পুনৰ দেখুৱাইছো সেই দৃশ্য চাওক আৰক্ষীয়ে কিবা এটা পাইছে লাঠিৰে উলিয়াইছে আৰু তাৰ পিছত আৰক্ষীৰ লোকসকল তাৰ পৰা আঁতৰি গৈছে কাৰণ সন্দেহজনক কিছু সামগ্ৰী সেই ঠাইখিনিত বিশেষ যি গিয়াৰ থাকিব লাগে তেনেকুৱা ধৰণৰ কোনো গিয়াৰ আৰক্ষীৰ হাতত নাছিলে আৰু এইবিধ সামগ্ৰী সেয়া চাওক কলা সেয়া পলিথিনাৰে মেৰুৱা এটা প্লাষ্টিকৰ পেকেটৰ ভিতৰত সামগ্ৰী হাতেৰে খুলিছে প্ৰথমে হাতেৰে খুলি খালি চাইছে তাৰপিছতে নিশ্চিত হৈছে যে তাত তেনেকুৱা কিছু সন্দেহজনক সামগ্ৰী তেওঁলোকে যি বিচাৰি আছে সেয়াই তেওঁলোকে পাইছে আৰু নিৰ্দিষ্ট স্থানত সেয়া কোনো ধৰণৰ বিশেষ তেওঁলোকে গিয়াৰ ব্যৱহাৰ নকৰাকৈ হাতত কেৱল মাত্ৰ লাঠি লৈয়ে বিচাৰিছে আৰু তাৰপিছত হোৱা ধোৱা লাগি ল'বছে আলফাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ ঘৰৰ চৌহদতো বোমা সংস্থাপন কৰা সন্দৰ্ভত আলফা সেনাধ্যক্ষ পৰেশ বৰুৱাৰ ভাতৃ বিমল বৰুৱা আৰু বৰুৱাইও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কি ক'লে আগবঢ়াইছোঁ ৰিপৰ্ট কিন্তু অনুপ চেতিয়া ডাঙৰীয়াৰ ঘৰতো ইতিমধ্যে চলোৱা দেখা পোৱা গৈছে ধন্যবাদ আপোনালোকৰ প্ৰথম কথাটো আমি চাব লাগিব এই ঘটনাবিলাক কিয় হ'বলৈ পাইছে আৰু সমস্যাবিলাক এতিয়াও কিয় আমি জীয়াই ৰাখিছোঁ এইবিলাক চৰকাৰকো আমি আহ্বান জনাম যিহেতু মই এতিয়া এটা দলত অগপ মই যোগদান কৰিলোঁ যোগদান কৰিছোঁ ৰাজনীতিভাৱেই আমি যদি কিবা এটা কথা ক'বলৈ আহে তেতিয়া আমি দলত বা আমাৰ যিখিনি আমি মিত্ৰজোঁট আছোঁ আমি উত্থাপন কৰিব পাৰিম গতিকে আমি আলফা সেনাধ্যক্ষ পৰেশ ডাঙৰীয়াকৈ আহ্বান জনাওঁ যাতে এনেকুৱা ধৰণৰ যিটো অশান্তিকৰ পৰিস্থিতি হয় বা আমাৰ অসমখনৰ অসমীয়া মানুহৰ ইয়াত আমাৰ অসমীয়া মানুহেই বিশেষকৈ ক্ষতি বেছি হ'ব গতিকে আমি এইটোৱে আহ্বান জনাওঁ যাতে এনেকুৱাবিলাক যিবিলাক পোতাকাতমূলক কাম আছে এইবিলাক তেওঁলোক বিৰত থাকিবলৈ আমি সেইটোৱে আহ্বান জনাওঁ আমি চাই আছোঁ যে ঊনৈছশ নব্বৈ চনৰ যিবিলাক ঘটনা হ'ল সেই বজৰ অপাৰেশ্যনৰ দিনৰ পৰা অসমীয়া মানুহৰ বেছি ইয়াত আমি ভুক্তভোগী যিটো লাহে লাহে সেই পৰিৱেশটো এতিয়া শান্তিৰ পৰিৱেশ এটা আহিছে সেই পৰিৱেশটোত আমি যাতে বিনষ্ট কৰিব নালাগে আমি সেইকাৰণে চৰকাৰ পক্ষকো আৰু আলফা স্বাধীনকো আমি আহ্বান জনাইছোঁ যিহেতু তেওঁলোকে এটা খুটিৰ দৌৰি আছে যে হাৰবটোৰ ওপৰত আলোচনা হ'ব লাগে সেই কথাটো লৈ তেওঁলোকৰ ওপৰত এতিয়া অলপ এখন প্ৰাচীৰ সৃষ্টি হৈ আছে গতিকে সেই প্ৰাচীখন আঁতৰাবৰ কাৰণে চৰকাৰ পক্ষক আমি আহ্বান জনাওঁ কিয়নো বাহিৰত গৈ হ'লেও ক'ৰবাত গৈ হ'লেও তেওঁ সেই আলোচনা দুৱাৰখন আকৌ খুলিব লাগে কিয়নো তেওঁলোক ইয়াত আহিব নোৱাৰে তাৰ বাহিৰৰ আমি তৃতীয় ৰাষ্ট্ৰত গৈ হ'লেও এইবিলাক আলোচনা কৰি সমাধান কৰিব লাগে আমি সেইটোৱেই তেওঁলোকক আহ্বান জনাওঁ বাৰে বাৰে নহ'লে এনেকুৱা ধৰণৰ আমি খবৰ বাতৰি আমি শুনিবলৈ নিবিচাৰোঁ চৰকাৰকো আহ্বান জনাওঁ যাতে ৰাজনীতিকৰণ নকৰি এই সমস্যাটো সমাধান কৰিব লাগে যিটো আলোচনা পন্থী আছিলে তেওঁলোকৰ যি ধৰণৰ আলোচনা কৰি মেলি যি পেকেজ কি আনিলে সেইবিলাকো আমি সিমান জ্ঞাত নহয় ইয়াৰ উপৰি আমি ভাবোঁ এতিয়া ৰাজনীতিৰ ক্ষেত্ৰত আমি মই এতিয়া যি সেইকাৰণে সোমাইছোঁ যোগদান কৰিছোঁ সমবিতৰণ যিটো সমবিকাশ এইটো হ'ব লাগে চবেই জানে যিটো আমাৰ কেইটামান জনগোষ্ঠী আছে ঠিক তেনে মৰাণ মটক আমাৰ জনগোষ্ঠী আছে এই জনগোষ্ঠী দুটা আমাৰ যি দুজন দুজনকৈ এম এল এ আছে তেওঁলোকক যদি সমমৰ ঠিক তেনেধৰণে অন্য যেনে জনগোষ্ঠীজনবিলাকক মন্ত্ৰীত্বত তেওঁলোকে অন্তৰ্ভুক্ত কৰিছে গতিকে তেনেকুৱা ক্ষেত্ৰতো আমাৰ এই মানুহখিনিক এজন বা দুজন তেওঁলোকক সুবিধা দিব লাগে মন্ত্ৰীত্বৰ কাৰণে প্ৰায়বিলাক আমি চাই আছোঁ তেওঁলোক প্ৰায় বঞ্চিত হৈছে গতিকে আমি আহ্বান জনাম মই এফালৰ পৰাই যাৰ যদি কেনেকৈ আমাৰ মন্ত্ৰীৰ সাল সলনি হয় তেনেহ'লে আমাৰ মতক মৰাণৰ বা যিকোনো এজনক মন্ত্ৰীত্বৰ স্থান দিব লাগে তাত মই সেইটো এটা আহ্বান জনাওঁ কিছুমান ক্ষেত্ৰ সেইকাৰণে সকলোবিলাক যিবিলাক আমাৰ এইবিলাক সমস্যাবিলাক আমি চালি দি চাব লাগিব কেনেকৈ আমি অসমখনক বা জাতিটোক আগুৱাই নিব লাগে সেইখিনি কথা চিন্তা কৰিয়ে আমি এইটোৱে ভাবোঁ যে আলোচনাটো এই আকৌ ইয়াৰ বাটটো মুকলি কৰিব লাগে যিকোনো পৰ্যায়লৈ গৈ হ'লেও সাৰ্বমূৰ্ততে দিবলৈ সেইটো কথা বাৰে বাৰে তেওঁ কৈ আছে যে সাৰ্বমূত মই দিব লাগে আলোচনাটো হ'ব লাগে মই কি কেনেকুৱা ধৰণৰ আমি কি পাম কি নাপাম তাতে ওলাই যাব আমি এতিয়াও সেইটো খালী আলোচনা আগে কোৱাৰ কাৰণে যিটো খুঁটি সেইটো ধৰি আছোঁ কথা সেইটো সেই বায় সি একেবাৰে খোলা খুলিভাৱে কৈ দিছে চৰকাৰে যদি অইন কিবা এটা ভাবি লৈছে আৰু নকৰোঁ বুলি ভাবে তেতিয়া আমাৰ ক'বলগীয়া নাই মই সেইকাৰণেই ৰাজনীতিত মই যোগদান দিছোঁ ৰাজনীতি দল নহ'লে মোৰ কোনো ইয়াত স্বাৰ্থ নাই মই সেইটো কাৰণেই যাতে খোলা খুলি হিচাপে কথা ক'ব পাৰোঁ মই সেইটো কাৰণে মই অন্য মানুহে বা ক'ৰবালৈ অলপ তেওঁলোকে ডিজাৰ্বোধ কৰিব গতিকে মই সেইকাৰণে খোলা খুলি আপোনালোকৰ চেনেলৰ যোগেদি মই এইখিনি কথা মই জনাইছোঁ আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে ম'ষ্ট ৱানটেড আনোৱাৰ হুছেই নুৰফে বগা গুৱাহাটীৰ মোবাইল চুৰি গেঙৰ মাষ্টাৰ মাইণ্ড আছিল বগা দক্ষিণ কামৰূপৰ বিভিন্ন অঞ্চলতো চলাই আছিল বগাই সন্ত্ৰাস আৰু বিজয়নগৰ আৰক্ষীৰ গুলীত নিহত হৈছে আনোৱাৰ হুছেই নুৰফে বগা গোপন সূত্ৰৰ ভিত্তিতে আৰক্ষীৰ অভিযান চলিছিল পলাশবাৰীৰ নহিৰা সত্ৰপাৰাত বগাৰ উপস্থিতিৰ কিছু তথ্য লাভ কৰিছিল আৰু প্ৰথমে আৰক্ষীলৈ গুলীচালনা কৰিছিল বগাই প্ৰত্যুতৰ যেতিয়া আৰক্ষীয়ে গুলীয়াবলৈ আৰম্ভ কৰিলে প্ৰত্যুত্তৰত আৰক্ষীয়ে গুলী চলোৱাত নিহত হৈছে আৰক্ষীৰ গুলীত বগা পলাবলৈ সক্ষম হৈছে আনোৱাৰ মানে ৰিলায়েবল চ'ৰ্চৰ পৰা ইনফৰ্মেশ্যন আছিলে যে বগা ওৰফে এটা ভেটাৰ ডকাইত আনোৱাৰ এই নহীৰা সত্ৰৰ পৰা এটা বিশেষ ঠাইত সি ড্ৰাগছসহ মানে নিচাযুক্ত দ্ৰব্য লৈ আছিলে তো খবৰ পাই ইমিডিয়েট মোৰ পাৰ্টি আৰু মই আহিলোঁ পিয়লৈকে তাত দেখিলোঁ যে সঁচাকৈ সি আছে মানে বহুদিনৰ মোৰ আচলতে অভিযান আছিলে তাৰ এগেইনষ্টত কিন্তু হঠাৎ দেখি পেলাই মই গাড়ীৰ পৰা নমাৰ লগে লগে সি আৰ্মছটো উলিয়াই মোলেট মানে প্ৰথমতে টুৱাইছে আৰ্মছটো তাৰপিছত যেতিয়া তাৰ আৰ্মছটো হয়তো কাষ হোৱা নাই মানে মেকানিকেল কিবা ডিফেক্ট হোৱাৰ কাৰণে সি পলাব আৰম্ভ কৰিলে সি পলোৱাৰ লগে লগে ময়ো পিছে পিছে খেদিলোঁ খেদাৰ পাছত ই এই এই ঠাইখিনিত য'ত আপোনালোকে এতিয়া দেখিছে এই ঠাইখিনিলৈ সি সোমাই আহিছে সোমোৱাৰ পাছত মই খেদি খেদি যাওঁতে সি এই ৱালখন সি বগাই পেলাই পাৰ হ'ব চেষ্টা কৰিছিলে পাৰ হ'ব নোৱাৰি পেলাই ময়ো গ'লোঁ সিও সিফালৰ পৰা নামি পেলাই আকৌ পুনৰবাৰ সি মানে থাউকতে মই চাডেনলি মানে ইনষ্টেণ্ট মই গম নোপোৱাকৈ সি মূৰ গাত গুলি গুলি কৰিছে মানে মোলৈ তাৰপিছত লগে লগে মই লগত এটা ইনচাৰ্জো লৈ আহিছিলোঁ যিহেতু মোৰ পিষ্টলটো অলপ মানে প্ৰব্লেম হৈছে কেইদিনমানৰ পৰা

আৰু প্ৰধান শিক্ষকৰ বিৰুদ্ধে ছাত্ৰীক যৌন উৎপীড়ন কৰাৰ অভিযোগ আছে পলাতক অৱস্থাত বৰ্তমান প্ৰধান শিক্ষক মালিক জহিৰউদ্দিন বাৰ বছৰীয়া ছাত্ৰীক মুঠালৈ মাতি দেখুৱাইছিল অশ্লীল ভিডিঅ' আৰু এয়া গুৰুতৰ অভিযোগ প্ৰধান শিক্ষকজনৰ বিৰুদ্ধে ছাত্ৰীগৰাকীৰ অপ কৰ্মত লিপ্ত হোৱাৰ প্ৰস্তাৱ দিছিল ছাত্ৰীগৰাকীক ছাত্ৰীগৰাকীক ধন প্ৰদানৰো দিছিল প্ৰলোভন আৰু এনে প্ৰস্তাৱৰ পিছত মানসিকভাৱে ভাগি পৰিছিল ছাত্ৰীগৰাকীক ছাত্ৰীগৰাকীয়ে অভিভাৱকক জনাইছিল সকলো কথা ঘটনাৰ বিৰোধিতাৰে ৰাইজৰ তীৱ প্ৰতিবাদ ক্ষুদ্ধ ৰাইজে অৱৰোধ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ আৰু পাথাৰকা আৰক্ষীয়ে অৱশ্যে পিছত পৰিস্থিতি নিয়ন্ত্ৰণ কৰে प्राइवेट स्कूल है इसमें एक चाय बगान की एक लड़की जो है मात्र उसका उम्र अभी 12 साल चल रहा है उसके साथ एक जहीर जाही, जहीर ना जहीर उद्दीन नाम का टीचर ने जो है उसके साथ जो है सेक्सुअल ऑफर दिया उसके साथ छेड़खानी किया उसके पैसा दे के उसको इसके बाद जो है पैसा उसको जो है देकर के दबाने का कोशिश किया कि जो है मतलब तुम घर पे मत बोलना लड़की जाकर के अपने माँ बाप को सारी बातें जो है रो रो करके बोली और ये घटना जो है सिर्फ ये पहला घटना नहीं है सुनने में आया कि ऐसा तीन चार घटना वो पहले भी कर चुका है पैसा दे करके और पैसा दे दे करके बंद करता है तो इस बात को वो नहीं सका और हम लोग प्रशासन से मांग कर रहे हैं कि जल्द से जल्द उसको अरेस्ट किया जाए और उसको पाक्सो एक्ट एक के अंतर्गत मृत्यु दंड की सजा मिले अब्हत रखीम समय